আমি দুর্বৃত্ত বুলি ক'ব লাগিব। আমি বিজনেছ দেওঘৰা পাৰত তেনেকুৱা কোনো দুৰ্বৃত্ত এজনে দোকানত, বিভিন্ন দোকানত হাতেৰে লিখা কিছুমান কথা, মানে হিন্দু মুৰ্জাবাদ, অসমীয়া মুৰ্জাবাদ, বেংগলী মুৰ্জাবাদ, বিয়া জিন্দাবাদ, কোনোবাই তেনেকুৱা কথাবোৰ লিখিছিল। মই যেতিয়া ৰাতিপুৱা খবৰ পাইছিলোঁ, মোৰ প্ৰশাসনক আমাৰ এছ ডি পি অ'ক জনালোঁ, এছ ডি পি অ'ৰ লগে লগে এন চি ডি আহিছে, বস্তুখিনি উদ্ধাৰ কৰি ল'লে, এতিয়া এটা চলিব। তাৰপিছত কোনে কৰিছে, জনা মানুহে কৰিছে এইখিনি, আৰু হেণ্ডৰাইটিংটো একেবাৰে বেয়া নহয়। মই ভাবোঁ যে আমাৰ পুলিচে সেইখিনি তদন্ত কৰি যি দোষী দোষীক নিশ্চয় শাস্তি দিব, যাতে আমাৰ বিজনেছ কমচে কম তেনেকুৱা কোনো মাতৃঘাতী সংঘৰ্ষ নহয়, বা কোনো জাতিক বা কোনো ধৰ্মক সেৱা প্ৰতিপন্ন কৰিব ইচ্ছৰে মানুহখিনি যাতে হাৰি নাযায়, সেইটোৱে মই বিচাৰিম। আৰু সকলো ৰাইজক মই অনুৰোধ কৰিম, যদি তেনেকুৱা কাৰো ওচৰত তেনেকুৱা তেওঁ জনা বা তেনেকুৱা কোনো তথ্য আছে, তেওঁ পুলিচক যাতে দিয়ে, সেইখিনি হেল্প যাতে কৰে আমাৰ সেই ৰাইজক।